নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ সংস্কৃত পাঠ্যপুথিৰ প্ৰথম পাঠ ধীৰ আহা বালক আহা পাঠটিৰ বুজাবলৈ লৈছোঁ। তেন্তে আহা আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই প্ৰথমত মাতি দিছোঁ, তাৰপিছত অৰ্থবিলাক কৈ দিম। একস্মিন গ্রামে ত্রয়ঃ বালকাঃ আসন, গ্রীষ্মাবকাশস্য সময়ঃ আসীৎ, তে প্রবাসস্য যোজনাম কৃতবন্তঃ, অভিভাবকানাম অনুমতি প্রাপ্তবন্তঃ, নূতন বস্ত্রাণি ধৃতবন্তঃ, বসস্থানকং গতবন্তঃ, বসয়ানস্য আরোহণম কৃতবন্তঃ, বসয়ানম প্রস্থিতম, মার্গে অরণ্যম আসিত, অকস্মাৎ লুণ্ঠকাহ ইয়ানম স্থগিতবন্তঃ, ঝটিতি ইয়ানস্য আরোহণম কৃতবন্তঃ স, তে ভূষুন্দিম দর্শিতবন্তঃ উক্তবন্তঃ স, ভো যাত্রিণঃ স আভূষণানি স ধনম স সর্বম ইয়স্যন্তু অন্যথা মার্যাম মার্যামহ ইতি। সর্বে যাত্রিণঃ ভীতাঃ অভবন্, তদা ত্রয়ঃ বালকাঃ শনৈঃ শনৈঃ লুণ্ঠকানাম পৃষ্ঠতঃ গতবন্তঃ, ঝটিতি তেষাং হস্তম গৃহীতবন্তঃ, আয়ুধানি পতিতবন্তঃ, সর্বে যাত্রিণঃ মিলিত্বা লুণ্ঠকান তাড়িতবন্তঃ, আরক্ষকায় স দত্তবন্তঃ, সর্বে বালকানাম ধৈর্যং শ্লাঘিতবন্তঃ। তো ঠিক আছে, এতিয়া মই পাঠটিৰ অৰ্থখিনি কৈ দিম, তোমালোকে মন দি চাবা। তে আহা। একস্মিন গ্ৰামে ত্ৰয়ঃ বালকাঃ আসন, যে একস্মিন, যে এখন গ্ৰামে গাঁৱত ত্ৰয়ঃ তিনিজন বালকাঃ ল'ৰা আসন আছিল, তাৰমানে এখন গাঁৱত তিনিজন ল'ৰা আছিল। গ্ৰীষ্মা প্ৰকাশস্য সময়ঃ আসিত, আৰু কি আছিলে, গ্ৰীষ্ম বন্ধৰ সময় আছিল। তে প্ৰবাসস্য যোজনাম কৃতবন্তঃ, আৰু সিহঁতে, তে মানে হৈছে সিহঁতে, প্ৰবাসস্য মানে বাহিৰলৈ যোৱাৰ, যোজনাম মানে পৰিকল্পনা বা আয়োজন, কৃতবন্তঃ কৰিছিল, আৰু সিহঁতে কি কৰিছিল, বাহিৰলৈ যোৱাৰ আয়োজন কৰিছিল বা পৰিকল্পনা কৰিছিল। অভিভাৱকানাম অনুমতি প্ৰাপ্তবন্তঃ, আৰু অভিভাৱকসকলৰ পৰা সিহঁতে অনুমতি পাইছিল, কাৰণ যিহেতু সিহঁত বাহিৰলৈ যাব ওলাইছিল, আৰু সেইকাৰণে সিহঁতে কি কৰিছিল, অভিভাৱকৰ পৰা অনুমতি বিচাৰিছিল, আৰু সিহঁতে অভিভাৱকসকলৰ পৰা অনুমতিও পাইছিল। নূতন বস্ত্ৰাণি ধৃতবন্তঃ, আৰু কি কৰিছিল, নতুন কাপোৰ, নতুন বস্ত্ৰ সিহঁতে পৰিধান কৰিছিল যিহেতু সিহঁত বাহিৰলৈ যাব। বাসস্থানকম গতবন্তঃ, আৰু তাৰপিছত সিহঁতে কি কৰিছিল, বাস আস্থানলৈ গৈছিল। বাসয়ানস্য আরোহণম কৃতবন্তঃ, বাছত সিহঁত উঠিছিল, মানে বাসয়ানস্য মানে বাছত, আরোহণম উঠিছিল, কৃতবন্তঃ, আরোহণম মানে হ'ল উঠা, কৃতবন্তঃ মানে উঠিছিল, সিহঁতে কি কৰিছিল, বাছ স্থানত গৈছিল, আৰু বাছ স্থানত গৈ পেলাই বাছত উঠিছিল। বাসয়ানম প্ৰস্থিতম, আৰু বাছখন চলিবলৈ লৈছিল। তাৰপিছত কৈছে মাৰ্গে অৰণ্যম আসিত, মানে ৰাস্তাত কি আছিলে, অৰণ্যম মানে অৰণ্য আছিল, সিহঁতে যি ঠাইলৈ গৈ আছিলে সেই ঠাইলৈ গৈ থকাৰ সময়ত কি পাইছিল, সিহঁতে ৰাস্তাত অৰণ্য পাইছিলে, গতিকে ৰাস্তাত কি আছিল, মাৰ্গে অৰণ্যম আছিল,
ৰাস্তাত অৰণ্য আছিলে। অকস্মাত লুণ্ঠ কাহ ইয়ানম ইষ্টগীতবন্ত, আৰু হঠাৎ সিহঁতে গাড়ীৰে গৈ থাকোঁতে হঠাৎ কি হৈছিল, ডকাইতে সিহঁতৰ গাড়ীখন ৰখাই দিছিল। লুণ্ঠ কাহ মানে হৈছে ডকাইত, ইয়াত বহুবচন হৈ আছে, লুণ্ঠ কাহ মানে ডকাইতবোৰ, তেতিয়া মনত ৰাখিবা লুণ্ঠ কাহ মানে কি ডকাইত। কি কৰিছিল, হঠাৎ ডকাইতে কি কৰিছিল, ৰাস্তাত গাড়ীখন ৰখাই দিছিল। ঝটিতি ইয়ানস্য আৰোহণম কৃতবন্ত স, আৰু কি কৰিছিল, তৎক্ষণাত সিহঁতে হঠাৎ সেই ডকাইতবোৰে গাড়ীখনত উঠিছিল। ঝটিতি মানে হৈছে তৎক্ষণাৎ, ডকাইতবোৰে কি কৰিছিল, ৰাস্তাত গাড়ীখন ৰখাইছিল আৰু তৎক্ষণাত সিহঁতে গাড়ীখনত উঠিছিল। তে ভুচুন্দিম দৰ্শিতবন্ত, আৰু সিহঁতে কি কৰিছিল, ভুচুন্দিম মানে হৈছে বন্দুক, সিহঁতে কি কৰিছিল, বন্দুক দৰ্শিতবন্ত, বন্দুক দেখুৱাইছিল। উক্ত বন্ত স, আৰু কৈছিল, কি বুলি কৈছিল, ভো ইয়াত্ৰী নহ, হেৰা যাত্ৰীসকল, স আভূষণানি, স ধনম, সৰ্বম য়স্যন্তু, যে হে যাত্ৰীসকল, তোমালোকৰ নিজৰ আ অলংকাৰ আৰু ধন সকলোবোৰ কি কৰা, আমাক দি দিয়া, যে আভূষণানি, স আভূষণানি, নিজৰ আ অলংকাৰবোৰ, স ধনম, স আৰু নিজৰ ধনবোৰ, সৰ্বম সকলোবোৰ কি কৰিব দিছিল, য়স্যন্তু মানে দি দিয়া, অন্যথা মাৰিয়াম ইতি, নহ'লে কি কৰিম, তোমালোকক মাৰি পেলাম। ঠিক আছে, সৰ্বে যাত্ৰীনহ ভীতাহ অভৱন, আৰু যেতিয়া ডকাইতবোৰে সিহঁতক বন্দুক দেখুৱাই সিহঁতৰ আ অলংকাৰ আৰু ধন টকা পইচা বিচাৰিছিল, তেতিয়া যাত্ৰীসকল ভীতিগ্ৰস্ত হৈছিল, মানে সিহঁতে ভয় খাইছিলে। সেইকাৰণে কৈছে যে সৰ্বে যাত্ৰীনহ ভীতাহ অভৱন, ভীতাহ মানে ভয় খোৱা, মানে ভীতিগ্ৰস্ত হোৱা, আৰু সকলোবোৰ যাত্ৰী কি হৈছিল, ভীতিগ্ৰস্ত হৈছিল, মানে ভয় খাইছিল। তদা ত্ৰয়ঃ বালকাঃ সনৈহ লুণ্ঠকানাম পৃষ্ঠতঃ গতবন্তঃ, আৰু তেতিয়াই তিনিজন ল'ৰাই কি কৰিছিল, লাহে লাহে সেই ডকাইতকেইটাৰ পিছে পিছে গৈছিল, মানে সেই গাড়ীত যি তিনিজন ল'ৰা আছিলে, আমাক এই পাত্ৰীৰ ওপৰত প্ৰথমটো পেৰাগ্ৰাফত কৈছিল ন, ত্ৰয়ঃ বা বালকঃ আসন, সেই তিনিটা ল'ৰাৰ কথা কৈছে। যেতিয়া ডকাইতকেইটাই সিহঁতক গাড়ীখনৰ যাত্ৰীবোৰক কি বিচাৰিছিল, ধন টকা পইচা আৰু আ অলংকাৰ বিচাৰিছিল, তেতিয়া কি কৰিছিল, সেই ল'ৰাকেইটাই, সেই তিনিওজন ল'ৰাই কি কৰিছিল, সেই ডকাইতবোৰৰ পিছত গৈছিল, লাহে লাহে পিছত গৈছিল। ঝটিতি তেচাম হস্তম গৃহীতবন্ত, আৰু তৎক্ষণাত কি কৰিছিল, সিহঁতৰ তেচাম মানে সিহঁতৰ হস্তম মানে হাতত গৃহীতবন্ত ধৰিছিল, সেই ল'ৰাকেইটাই পিছত গৈ ডকাইতকেইটাৰ পিছত গৈছিল আৰু মনে মনে গৈ কি কৰিছিল, সিহঁতৰ হাতত ধৰি লৈছিল। আয়ুধানি পাতিতবন্ত, আৰু কি কৰিছিল, আয়ুধানি মানে অস্ত্ৰ শস্ত্ৰ, আয়ুধানি মানে হৈছে অস্ত্ৰ শস্ত্ৰ, অস্ত্ৰ শস্ত্ৰবোৰ কি কৰিছিল, পাতিতবন্ত পেলাই দিছিল, পাতিতবন্ত মানে পেলাই দিয়া। তে সেই ল'ৰাকেইটাই কি কৰিছিল, সিহঁতৰ মানে সেই ডকাইতকেইটাৰ লগত যি অস্ত্ৰ শস্ত্ৰ মানে বন্দুক আছিলে সেইবোৰ পেলাই দিছিলে। সৰ্বে যাত্ৰীনহ মিলিত্বা লুণ্ঠকান তাৰিতবন্ত, আৰু তাৰপিছত সকলোবোৰ যাত্ৰীয়ে মিলিত্বা মানে লগ হৈ একেলগে কি কৰিছিল, লুণ্ঠকান মানে সেই ডকাইতবোৰক তাৰিতবন্ত পিটিছিল। যেতিয়া সেই ল'ৰাকেইটাই ডকাইতবোৰৰ হাতৰ পৰা বন্দুকবোৰ পেলাই দিছিল, তেতিয়া কি কৰিছিল, সকলো যাত্ৰীয়ে মিলি, বাছখনত থকা সকলো যাত্ৰীয়ে মিলি ডকাইতকেইটাক কি কৰিছিল, পিটিছিল। আৰক্ষ কায় স দত্তবন্ত, আৰু পিছত কি কৰিছিল, আৰক্ষীৰ হাতত গতাই দিছিল। সৰ্বে বালাকানম ধৈৰ্য শ্লাঘিতবন্ত,
আর সর্বে মানে সকলোৱে বালক বালাকানাম বালক কেইটাক বালক কেইটাৰ ধৈৰ্যং ধৈৰ্যং ধৈৰ্যম শ্লাঘিতবন্তঃ সিহঁতৰ যি ধৈৰ্য আৰু সাহস আছিল সেই ধৈৰ্যক সিহঁতে কি কৰিছিল প্ৰশংসা কৰিছিল ঠিক আছে তে মই পুনৰ আকৌ এবাৰ অৰ্থকিতা কৰিছো একস্মিন মানে এখন গ্রীষ্মাবকাশস্য মানে গ্রীষ্ম বন্ধৰ গ্রীষ্ম বন্ধ প্ৰবাসস্য মানে বাহিৰলৈ যোৱাৰ নতুন নতুন মানে হৈছে নতুন ধৃতবন্তহ মানে পিন্ধিছিল বাসস্থানকম মানে বাস আস্থান য'ত বাস ৰখোৱা হয় ঠিক আছে আৰোহণম আৰোহণম মানে হৈছে উঠা বাস ইয়ানম মানে বাসখনৰ কথা কৈছে বাস অৰণ্যম মানে গম পাইছাই অৰণ্যম মানে হৈছে জংঘল লুণ্ঠকাহা মানে কি আছিলে ডকাইট স্থগিতবন্তহ মানে ৰখাই দিছিল ঝটিটি ঝটিটি মানে হৈছে তৎক্ষণাত ফুচুন্দিম মানে হৈছে বন্দুক দৰ্শিতবন্তহ মানে দেখুৱাইছিল উক্তবন্তহ মানে কৈছিল ভো যাত্ৰীনহ মানে হে যাত্ৰীসকল স আভূষণানি স মানে হৈছে নিজৰ আভূষণানি মানে হৈছে আ অলংকাৰ স ধনম স আৰু স ইয়াতে সটোৱে কি বুজাইছে আৰু বুজাইছে ধনম মানে ধন টকা পইচা যশন্তু মানে দি দিয়া অন্যথা মাৰিয়াম মাৰিয়াম মানে মাৰি পেলাম ভীতাহা ভীতাহা মানে কি ভয় খোৱা তদা মানে তেতিয়া ত্ৰয়হ মানে তিনিজন চনৈহ চনৈহ মানে লাহে লাহে লুণ্ঠকানাম ডকাইতকেইটাৰ হস্তম গৃহীতবন্ত হাতত ধৰিছিল আয়ুধানী আয়ুধানী মানে হৈছে অস্ত্ৰ শস্ত্ৰ পাতিতবন্ত মানে পেলাই দিছিল মিলিত্বা মানে একেলগে বা মিলি তাড়িতবন্ত মানে পিটিছিল আৰক্ষকায় মানে হৈছে পুলিচ আৰক্ষী দত্তবন্ত মানে দি দিছিল ধৈৰ্যং ধৈৰ্য বা সাহস শ্লাঘিতবন্ত মানে হৈছে প্ৰশংসা কৰিছিল তো ঠিক আছে ছাত্ৰ ছাত্ৰীসকল আজিলৈ ভিডিঅ'টো ইমানেই আৰু ইয়াৰ প্ৰশ্নখিনি মই পিছৰটো ভিডিঅ'ত আলোচনা কৰিম আৰু এই পাঠটিৰ অসমীয়া অনুবাদটো মই PDF আকাৰত দি দিছোঁ তোমালোকে ডেছক্ৰিপশ্যনত গৈ মই দিয়া লিংকটোৰ পৰা PDF ফাইলটো ডাউনলোড কৰি ল'ব পাৰিবা ঠিক আছে ধন্যবাদ।